formal education অর্থাৎ আনুষ্ঠানিক শিক্ষা অনানুষ্ঠানিক শিক্ষা আৰু অনুপচাৰিক শিক্ষা আৰু সকলোৱে জানো শিক্ষা আমি আগতে কলো যে শিক্ষা দুটা ধৰণৰ মিনিং হ'ব পাৰে এটা ওয়াইডাৰ মিনিং এটা নেৰো মিনিং সুক্ষ্ম সৰু অৰ্থটো শিক্ষা আছে যে স্কুল আনুষ্ঠানিক শিক্ষা আৰু ওয়াইডাৰ মিনিং গোটেই লাইফ লং আমি যিবিলাক অভিজ্ঞতা লাভ কৰোঁ এইটো ওয়াইডাৰ মিনিং অফ এডুকেশ্যন তাৰপিছত শিক্ষাৰ যিটো পৰিসৰ স্কোপ এইটো লিমিটলেছ কোনো পৰিসৰ যে ইয়াৰ পৰা এইটো ৰেঞ্জৰ ভিতৰতহে শিক্ষা পৰিসৰ এনেকুৱা ধৰণৰ কোনো কথা নাই এইটো গোটেই এটা এটা বহলভাৱে ই বিস্তাৰিত ফ্ৰম বুকছ টু অনলাইন কোৰ্চেছ মেক এডুকেশ্যন ইণ্টাৰেষ্টিং যেতিয়া কিতাপৰ পৰা অনলাইন কোৰ্চলৈকে এই গোটেই বস্তুৰ পৰা আমি যেতিয়া আমি শিক্ষা লাভ কৰোঁ এই বস্তুটো আমাৰ গোটেই শিক্ষা ব্যৱস্থাটোৱে খুব ইণ্টাৰেষ্টিং কৰি তোলে যাৰ ফলত আমি উচিত কৌশল উচিত দক্ষতা উচিত শিক্ষা আমি লাভ কৰিব পাৰোঁ আমি বিভিন্ন ধৰণৰ উইকিপিডিয়া চাব পাৰোঁ এডুকেশ্যন ডট NIC ডট ইন চাব পাৰোঁ প্লাছ লগতে আমি শিক্ষাৰ KK হেণ্ডিক বা মুক্ত বিশ্ববিদ্যালয়ৰ সম্পৰ্কে যদি আমি জানিব হয় তেতিয়াহ'লে আমি KKHSOU আমি নিজৰ ৱেবছাইটত আহিব পাৰোঁ www.kkhsou.org অৰ যদি আমি ছ'চিয়েল নেটৱৰ্ক চাব বিচাৰোঁ তেতিয়া www.snkkhsou.org অৰ্থাৎ এইবিলাক আমাৰ ৱেব লিংক আছে Okay, thank you to all.